আজি আমাৰ 2022 চনৰ 9 মাহে উকলি গ'ল, এতিয়ালৈকে মাত্ৰ আমাৰ 2 মাহৰে পইচা দিছে, তাকো আমি বছৰত 10 মাহৰে পইচা পাওঁ, কিন্তু 1500 টকা তাৰো আমাক চেকা চৰাকৈ হৈ দিয়ে। এতিয়া আমি গুণোৎসৱ ইতিমধ্যে আপোনালোকে গমেই পায় এল পি স্কুলবিলাকততোন চকীদাৰ নাথাকে, আমি সকলোখিনি কৰিবলগীয়া হয়, তেনেস্থলত এতিয়া আমাক চৰকাৰে মাত্ৰ 1000 টকা 10 মাহৰ বাবে দি আছে আৰু তাকো আমাক চেকা চৰাকৈ দি আজি 2 মাহৰে দিছে আৰু প্ৰায় 6 মাহ বাকীয়ে আছে। এতিয়া দুৰ্গা পূজা আহিলে আমি বাৰু কেনেকৈ চলিম এই 1000 টকাৰে ৰন্ধন কৰ্মে? 6 মাহ পইচা নোপোৱাকৈ আমি থাকিব পাৰোঁ জানো? সেয়ে আমি আজি এই পইচাখিনি যাতে আমি অতি সোনকালে পাওঁ এই দুৰ্গা পূজাৰ আগতে, তাৰ কাৰণে আজি আমি দেশজুৰি এই আন্দোলন সাব্যস্ত কৰা হৈছে। Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.